যথেষ্ট আনন্দিত অনুভৱ কৰিছোঁ প্ৰথম পাঁচটা স্থানৰ ভিতৰত আহিবলৈ পাই যথেষ্ট উৎসাহিত হৈছোঁ যি মই বুজাই প্ৰকাশ কৰিব নোৱাৰোঁ কেতিয়াও চৰি নাই কেতিয়াও ভবা নাছিলোঁ কিন্তু আচলতে মই ফলাফলটো কি হ'ব তাক লৈ কেতিয়াও চিন্তিত হোৱা নাছিলোঁ বা তাক গুৰুত্ব দিয়া নাছিলোঁ মই নিজৰ কাৰ্য কৰি গৈছিলোঁ আৰু ফলাফল ভগৱানৰ ওপৰতে এৰিছিলোঁ হয় মোৰ শিক্ষাগুৰুসকল তথা পিতৃ মাতৃ তথা মোৰ ভগ্নী আৰু ওচৰ চুবুৰীয়া সকলোৰে সন্মানী কৃতিত্ব আছে পৰৱৰ্তী শিক্ষা মই পৰৱৰ্তী শিক্ষা মই হায়াৰ ছেকেণ্ডেৰী আইলেণ্ড একাডেমীতে গ্ৰহণ কৰিম বৰ্তমান স্কুলত আৰু তাৰ সমান্তৰালভাৱে মই জে ডাবল এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপেৰেশ্যন চলাই যাম মানসৰ এনে এটা সফলতা আমি আচলতে এক প্ৰকাৰে নিশ্চিত আছিলোঁ কাৰণ ক্লাছ ছিক্সৰ পৰা মানসক পঢ়ুৱাইছিলোঁ আমি ভাবিছিলোঁ মানসে নেপোৱাৰ কোনো অপশ্যনে বিচাৰি নাপাইছিলোঁ আমি যদি এনেকৈ ভাবোঁ যে মানসে নেপাব কিয় নেপাব ভাবি নাপাইছিলোঁ কিন্তু যেতিয়া পজিশ্যন কমাই পাঁচটা কৰিলে অকণমান হ'লেও শংকাত আছিলোঁ কিন্তু সকলো শংকা নাইকিয়া কৰি দ্বিতীয় স্থান হ'বলৈ সক্ষম হ'ল এই সফলতাত আমি অত্যন্ত সুখী সমগ্ৰ আই এন একাডেমীৰ পৰিয়াল সুখী আৰু ইয়াৰ আই এন একাডেমীৰ প্ৰত্যেকজন ব্যক্তিৰ অৱদান আছে মানসৰ পৰিয়ালৰ মানসৰ ঘৰৰ কাষৰ ব্যক্তিসকল সকলোৰে অৱদান আছে আই এন একাডেমীৰ গাড়ী চালকসকলৰ অৱদান ইয়াত জড়িত হৈ আছে কাৰণ প্ৰত্যেকেই মানসক এই সফলতাৰ কাৰণে প্ৰত্যেকেই আনন্দিত আৰু প্ৰত্যেকেই আশা কৰি আছিলে গতিকে এই মুহূৰ্তত মই সকলোকে ধন্যবাদ জনাইছোঁ মানসৰ পৰিয়ালক ধন্যবাদ জনাইছোঁ আই এন একাডেমীৰ প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰী কৰ্মচাৰী কৃতজ্ঞতা ধন্যবাদ জনাইছোঁ আপোনালোকে এই মুহূৰ্তত আহি উপস্থিত হৈ আমাক প্ৰেৰণা যোগাইছে আপোনাক ধন্যবাদ জনাইছোঁ মই মানস প্ৰতিম শইকীয়াৰ দেউতাক মই আজি যথেষ্ট আনন্দিত হৈছোঁ আৰু গৌৰৱ অনুভৱ কৰিছোঁ আৰু মোৰ পুত্ৰই মাজুলীবাসীলৈ যি ফলাফল কঢ়িয়াই আনিলে অসমৰ ভিতৰত তৃতীয় স্থান লাভ কৰি তাৰ ফলাফলৰ কৃতকাৰ্যতাৰ অংশীদাৰ হিচাপে মই এই বিদ্যালয়ৰ প্ৰধানকে ধৰি সমূহ শিক্ষক শিক্ষয়িত্ৰীলৈ মই এই ফলাফল দিয়াৰ কাৰণে তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু সমস্ত মৌকিনা গাঁওবাসী তথা মাজুলীবাসীলৈ এই কৃতকাৰ্যতাৰ ফলাফলৰ ভাগ মই অৰ্পণ কৰিছোঁ।